এখন Assalamualaikum, Namaskar, Welcome or welcome back to my YouTube channel. This is me, Jacquelina here, and welcome to my vlog. So after lockdown, my Arumur family first time bahara jabolai so. So yeah, I'm happy and excited. Moi aji, aji moi abur khorot sam. So guys, yate mask ase and ipine begot moi sanitizer loi loisu. E sauk guys, kali rati borhun disil aru sage ahibo e and ibilak sauk ipine sob green green hoi ase. মই কিবা কৰি আছো মোবাইল চাই আছো বাই আমি এতিয়া ওলাই কেনে অলপমান মামাক ৰখি আছো মামা আহিলে যাম মামা অলপমান ওলাই গৈছে বাহিৰত চ' মই ভাবিলো কি অলপমান টিকটক কৰো এতিয়া চ' টিকটক কৰি কেনে লগ পাম আকৌ फ्रेंड्स हम इतना जाया सु सो गाइस हम आही पालु नहीं हम कोत आही सु हे गीता सब आही के ने टिकटॉक ओके गाइस तो बोलो गीता देखाओ सब ओके মাহিয়ে ইয়াতে আলু চেলা আছে আৰু ইপিনে আমাৰ নানীয়ে বুটৰ দালি বনাই আছে এণ্ড ইয়াতে মাছ বনাই থৈ দিছে আৰু ইপিনে মাহিয়ে মাছ ভাজি থৈ দিছে ভালকৈ কৈ দি আছোঁ আমি ক'ত আহিছোঁ আমি আহিছোঁ সৰু মামীৰ ঘৰত মানে সৰু মামীৰ মাৰ ঘৰত বলক এতিয়া অকণমান নানীৰ ঘৰৰ পৰিৱেশটো দেখাই দি আছোঁ এইটো হৈছে নানীৰ ঘৰ পিছপিনে আৰু এইবোৰ চব নানীৰ বাগিচা এইপিনে নানীহঁতে ইয়াতে মানি প্লেণ্ট লগাইছে এণ্ড ইয়াতে ফুলৰ জলাৰ গাইছ নানীয়ে এইপিনে ফুলৰ পুলি ৰুইছে এইটো হিবিস্কাস জবা ফুল এণ্ড আৰু নানীয়ে কিছুমান গাৰ্ডেনিং কৰিছে দেখাম বাৰু চাই থাকক ব্লগটো লাষ্টলৈকে চিষ্টাৰ এনি টাইম ফোনতে দেখা পাব এইক আপুনি চ' এইক চাবৰ কাৰণে ফোনত মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কেছে এইটো আমাৰ আতা ফরেনার হয়
হস্পিটালত মৰিছে মা হামৰ ডিউটিতে গাইস ইতি আহিছো অলপ ঘৰৰ পিছপিনে বাৰীৰ পিনে ৰব বাৰীত কি কি আছে দেখাই দিছো এয়া বিলাহি আৰু এই ওপৰত আম গজিছে আৰু গাইস ৰব এটা বস্তু দেখাই দিছো ইপিনে আন্ধাৰ হৈ আছে ৰব হেই ওপৰত ফল গজি আছে হিটো বুলে ময়ন বুলি কয় এই চাওক গাইস ইয়াতে তিতা কেৰেলাৰ গছ আছে জাকাত উঠোৱা বুলি কয় বোলে নেজানো ভালকৈ আৰু এইপিনে কল আৰু এইপিনে আম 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 ঐ পিছপিনে পুখুৰী আছে সেই পিছপিনে কচুকেইটাই টেংকিত উঠি আছে আমাৰ আটা সিটো ফৰেনাৰ কৈছিলো যে আহাচোন তুলি দিবা মোক টিকটক এতিয়া মই আৰু মোৰ ছিষ্টাৰ টিকটক বনাম আফটিন যোনে জলদি খাব পাৰে তাৰ একমাহ টিকটক বন্ধ আৰু যোনে দেৰিকৈ খায় মানে উইনাৰ হয় মোৰ অলপমান আছে যোনে জলদি খায় তাৰ একমাহ টিকটক বন্ধ জলদি খোৱা অ'কে গাইজ এতিয়া আমাৰ ছেকেণ্ড কম্পিটিশ্যন আৰু আমাৰ ছেকেণ্ড কম্পিটিশ্যনটো হৈছে কি দৈ আৰু চেনি যোনে লাহে লাহে খাব কোনে উইনাৰ আৰু যোনে জলদি জলদি খাব কোনে পানিছমেণ্টটো কি পানিছমেণ্ট পিছত কম ঘৰৰ কাম চব কৰিব লাগিব গাইছ ইয়াৰে উইনাৰ হয় মই কাৰণ মোৰ এতিয়াও আছে আৰু তাই খাই তাইৰ হৈ গৈছে খোৱা চ' গাইছ এতিয়া মই ব্লগ কৰিম চাওক ইহঁতে ভাত খাই আছে আৰু এই টুবাই এতিয়াও দৈ খাই আছে আটা মাহী আবু আবু আমা আৰু বাই মোক ডেৰ দিব আৰু মই বাক ডেৰ দিম ত' মোৰ ডেৰটো হৈছে কি তাই ইয়াতে ৰ'ব দেখাই দি আছোঁ ইয়াতে তলত শুব লাগিব এনেকুৱা শুই যোৱা ডেৰ কমপ্লিট কৰা বহি যোৱা ভালকৈ একদম এটা ভাল চাই ইপিনে বহা চাফা টাইপ নহয় লেতেৰা বোলা এই নালা আছে সিপিনে বোলা বোলা মোৰ চেলেঞ্জ কমপ্লিট হৈ গ'ল আৰু এতিয়া বাৰ ডেৰটো আছে আৰু বাৰ ডেৰটো হ'ল এইখন চোতাল আৰু চোতালত বাই ফাইভ টাইমছ একদম ফাৰ্ষ্টৰ পৰা সেই লাষ্টলৈকে যাব কেনেকুৱা যাব লাগিব অ'কে এইটো ডেৰটোতো ইজি হয় মানে উল্টা খোজকাঢ়িব লাগিব পাঁচবাৰ অ'কে ইটছ ইজি চাব একদমেই নোৱাৰা পিছপাৰে লাইক মাৰ ওচৰত যাই ক'ব লাগিব মা ভোক লাগিছে ভাত দে এইমাত্ৰ ভাত খাই উঠিছে ভাত দিয়া এইমাত্ৰ
চাৰিটা বাজে গাইছ আৰু এতিয়া আমাৰ যাবৰ সময় হ'ল বঢ়িয়া লাগিছে বিৰাট ভাল লাগিছে আহি পেলাই বিয়ানীৰ ঘৰত ভালেই লাগিছে লকডাউনৰ পিছত আহিলোঁ বিয়াৰ ঘৰত বিয়ানী ঘৰত খুব ভাল লাগিছে এইটো আমাৰ বিয়ে হয় এইটো আমাৰ আবু আবুৰ ঘৰত আহিছিলোঁ এইটো আমাৰ মাহী আহি পালোঁ ঘৰত আৰু এতিয়া চবে ফ্ৰেছ হৈ কেনে অলপমান ৰেষ্ট লৈ আছে চবে ভালকেই ছেফ আছিলোঁ আৰু চবে চেনিটাইজ কৰি আছিলোঁ এণ্ড মাস্কো আছিল লগতে গৈছিলোঁ সৰু মামীহঁতৰ ঘৰত তো ইয়া ভাল লাগিল এণ্ড তাতে গৈ কেনেও ভাল লাগিল বিকজ এভৰি ওৱান ৱাজ চ' ছাপৰ্টিভ এণ্ড গাইজ কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব পাৰ্চনেলি কিন্তু মোৰ পাৰ্চনেলি আজিৰ ব্লগটো কৰি বহুত ভাল লাগিছে এণ্ড চি ইউ অল ইন মাই নেক্সট ভিডিঅ' টিল ইয়েট খুদা হাফিজ বাই বাই